আবেলের ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়াইছে অমুল দ্য টেষ্ট অফ ইণ্ডিয়া টিভিএছ আপাচি আৰটিআৰ আৰু গডফ্ৰিজ এক্সপাৰ্ট অৰিজিনেল। আমাৰ ভণ্টি তাই এজনী মস্ত পাগলী জানা। প্ৰাৰ্থনা কিয় কলা? তাই যে কি কিছুমান কথা কয়, পাগলী কৰোবাৰ কি কয়নো? তাই তোমাক আমাৰ ঘৰৰ বোৱাৰী কৰাৰ কথা সদায় কয়। মই কৈছো নহয়, মই আনঅফিচিয়েলি আপোনাক লগ পাম, কথা পাতিম, কোনো টেনশ্যন নল'ব। মুঠতে ইহঁত দুটাক মোক লাগে। হ'ব, আপুনি চিন্তা নকৰিব, অতি কম সময়ৰ ভিতৰত সিহঁত দুয়োটা আমাৰ জালত পৰিব। অ চি বিক্ৰম আপোনাৰ ছিনিয়ৰ হ'লেও আপুনি কিন্তু বেছি বুদ্ধিমান। আপোনালোকৰে আশীৰ্বাদ আৰু। আপুনি যাক ইমান দিনে অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰি আছিলে তাই তাকে চুৰ কৰি নিলে আৰু আপুনি একো কৰিব নোৱাৰিলে। এইবাৰ যদি কিবা নকৰে নহয় ৰাজখোৱা, এই জেমছ পোলাটোৱে আচলতে মোক বিপদত পেলাবলৈকে ৰেখাক কিডনেপ কৰিছে। পাপা কি হৈছে, কি প্ৰব্লেম? নাই নাই, তেনেকুৱা চিন্তা কৰিবলগীয়া একো প্ৰব্লেম হোৱা নাই। তোমাক আৰু আংকেলক দেখি গুড মৰ্ণিং। মৰ্ণিং, আমি আপোনালোকে ৰৈ আছিলোঁ। মই আপুনি মতা বুলি শুনি ৰৈয়ে থকা নাই নহয়। থানালৈ যাবলৈ ওলাওঁতে মানুহজনীয়ে কপালত চন্দনৰ ফুট দিওঁতেই আপোনাৰ ফোনটো আহিল, মই গুচি আহিলোঁ। বাৰু আচ্ছা, একেধৰণৰ চিঠি এখন একেতলৈকো আহিছে? বাপৰে, ইমান সাহস নে সিহঁতৰ! আৰু এই জেমছ বোলে ল'ৰাটো কিন্তু কম বস্তু নহয় দেই। আমিও অৱশ্যে চেষ্টা কৰি আছোঁ। আপুনি চেষ্টাই কৰি থাকিবনে আৰু কিবা আগবাঢ়িব? আগবাঢ়িব কিয় নেবাঢ়িব, পুলিচক আপুনি জানো কম বস্তু বুলি ভাবিছে। সিহঁতে আমাক চেলেঞ্জ কৰিছে তাকেইতো। আৰু আপুনি কওকচোন, এই দেৱানন্দ কাকতিক কোনে চিনি নাপায়? সিহঁতে এবাৰ জানিব লাগিব যে জীৱনত শেষবাৰৰ বাবে। আপুনি চিন্তাই নকৰিব। আচ্ছা, এই বিক্ৰম নামৰ পুলিচ অফিচাৰজন এই কেছটোত যাতে কোনো ধৰণৰে জড়িত নহয়। উঠেই নহয়, কাৰণ কেছটো মোৰ হাততে আছে। আৰু ৰেখা আৰু জেমছ যেনিবা আহি ওলালে কি কৰিব? আপুনি যেতিয়ালৈকে এই কেছটোৰ ইনচাৰ্জ হৈ থাকে তেতিয়ালৈকে আপুনি মোৰ হৈ কাম কৰি থাকিব, আৰু ইন দি মিনিট মই আপোনাৰ প্ৰমোশ্যনৰ কাৰণে কথা পাতিম। নিশ্চয় নিশ্চয়, আচলতে বিশ্বাসটোহে মেইন কথা দিয়কচোন। আচ্ছা, এতিয়া সিহঁতক ধৰাৰ কি ব্যৱস্থা কৰিছে? ব্যৱস্থা মানে সিহঁতে থকা ঘৰটোতো বিচাৰি পালোঁহি। অৱশ্যে সিহঁত এতিয়া তাত নাই, কিন্তু ওলাব। এইবাৰ আপুনি আমাৰ পুলিচৰ খেল চাব। ইয়াত একো চিন্তা নকৰিবা, মই দুই এদিনতে ঘূৰি আহিম। নাই নাই, মই এইবোৰ চিন্তা কৰা নাই, মোৰ মাত্ৰ তোমালোকৰ ঘৰখনলৈহে বেয়া লাগিছে। কিয় কলা? মই মিছাতে তোমালোকৰ ঘৰৰ সকলোকে কষ্ট দি থকা যেন হৈছে। তোমাক সহায় কৰাটো মই মোৰ কৰ্তব্য বুলি ভাবোঁ। বিশেষকৈ মই তোমাৰ মাক লগ পাবলৈ যাবই লাগিব, আৰু বিক্ৰমে কোৱা মতে সকলো কৰিলে খুব কম সময়ৰ ভিতৰত তুমি তোমাৰ বন্দিত্বৰ পৰা মুক্তি পাবা। জেমছক নিৰ্দোষী প্ৰমাণ কৰিব পাৰিলে তোমাৰ আৰু বিশেষ অসুবিধা নাথাকিব। মই বিক্ৰমৰ লগত জেমছৰ কথা পাতিছো, সি নিশ্চয় সহায় কৰিব।
মই আহো। মই আসলতে কাক ভাল পাওঁ, কিয় মই এনেকৈ পলাই আহিছো? প্রেম, ভালপোৱা আসলতে কেনেকুৱা বাৰু? মই কি সঁচাই সুলতানক মানে জেমছক ভাল পাওঁ নেকি? তই এতিয়াও আহি পোৱাহি নাই যে, মই ওলাই ৰৈ আছো, সোনকালে আহ। মা ক'ৰবালৈ যাব ওলাইছা নেকি? অঁ, কাম এটা আছে, অকণমান ওলাই যাওঁ। তই অফিচ নগ'লি? যাম বুলিয়ে ওলাই আহিছিলোঁ, কিন্তু আকাশে ফোন কৰিলে, সি বোলে আমাৰ ঘৰলৈ আহি আছে। আকাশ মুম্বাইলৈ উভতি যোৱাই নাই নেকি? নাই, তাৰ কেইটামান বিশেষ কাম আছে। আকাশৰ কি ৰেখাৰ লগত কিবা সম্পৰ্ক আছে নেকি? সম্পৰ্ক তেনেকুৱা একো নাই, কিন্তু তহঁত দুয়োটাই বোলে ৰেখাক বিচাৰি খুব ঘূৰি ফুৰিছ। তোমাক কোনে ক'লে? মামাই। কিয়? মামাই তোৰ খবৰ কৰিব নাপায় নেকি? মা, মই যিমান দূৰ গম পাইছোঁ, মামা কিন্তু বৰ এটা সুবিধাজনক স্থিতিত নাই। মানে তই মামাৰ কথা এনেকৈ কৈছ? মা, মই মামাৰ কোনদিনা বেয়াটো বিচাৰোঁ, কিন্তু প্ৰীতিহঁতৰ দেউতাকৰ কেছটোত মামাৰ নিশ্চয় কিবা এটা ভূমিকা আছে। তোক কোনে ক'লে? তোৰ মৰমৰ পত্নীয়ে। প্ৰীতিয়ে যিখিনি কথা কৈছে তোমালোকৰ আগতেই কৈছে, আৰু সেইবোৰ কথা মই বিশ্বাসো কৰা নাই। কিন্তু এই কেছটোৰ সৈতে জড়িত ইন্সপেক্টৰ বিক্ৰম, তেওঁ বহুত নতুন কথাৰ সম্ভেদ পাইছে, আৰু সেইকাৰণে তেওঁক ইয়াৰ পৰা ট্ৰান্সফাৰ কৰোৱা হৈছে। ইন্সপেক্টৰ বিক্ৰম আকাশৰ বৰ ভাল বন্ধু। তাৰ মানে তোক কথাখিনি আকাশে কৈছে? কথাখিনি যোনেই নকওক কিয়, কিন্তু মামাৰ যে বিপদ হ'ব সেইটো খাটাং। আৰু এটা কথা মা, প্ৰীতিক মই বেয়া পোৱাটো এটা বেলেগ কথা, আৰু মামাই বেয়া পোৱাটো এটা বেলেগ কথা। আৰু মোৰ কথাটো হ'ল, তোৰ গোসানীজনীয়ে তোৰ জীৱনটোৰ লগে লগে আমাৰ এই ঘৰখনো চাৰখাৰ কৰি দিছে, আৰু সেইটো মই নিজ চকুৰে দেখি আছোঁ। এতিয়া মোৰ ভয় হৈছে কোনোবাদিনা তাই মোকে এই ঘৰখনৰ অপ্ৰয়োজনীয় কৰি নতুলেতো। মা, পৃথিৱীৰ হাজাৰ শক্তি আহিলেও তোমাক মোৰ ওচৰত কোনেও অপ্ৰয়োজনীয় সজাব নোৱাৰে, অন্তত সেইটো বিশ্বাস মোৰ ওপৰত ৰাখা। তুমি ক'ৰবালৈ যাব ওলাইছা নহয়, যোৱা। মিছামিছি এইবোৰ চিন্তা কৰি নাথাকিবা। একাপ চাহ আৰু কেক দিয়ক। পইচা দি আছো। মই আজি অত কালি তত আছো, মোৰ কথা চিন্তা কৰিব নালাগে, ৰেখাক মই পাহৰিব নোৱাৰো। আমি একেটা কথাকে কৈ নাথাকিবি, মই এতিয়া ঘৰলৈ ঘূৰি যাব নোৱাৰো। মই জানো তাই সিহঁতৰ ওপৰত প্ৰতিশোধ ল'বলৈ গৈছে, কিন্তু তাই বুজা নাই সিহঁত কিমান মাৰাত্মক। মই তাইক সহায় কৰিবই লাগিব, যিকোনো প্ৰকাৰে মই তাইক বিচাৰি উলিয়াবই লাগিব, নহ'লে সিহঁতে তাইক শেষ কৰি পেলাব। এতিয়া ৰাখ। হয়, জেমছেই হয়। কি কৰোঁ এতিয়া? বিক্ৰমক ফোন কৰোঁ নেকি? কিন্তু যদি পুলিচে গুলি কৰিবলৈ বাধ্য হয়, কিন্তু মই লগ পায়ো যদি এনেকৈ গুচি যাবলৈ দিওঁ,
মই এইবোৰ কৰি থকাৰ অৰ্থ কি? জেমছে হয় কি কৰো এতিয়া বিক্ৰমক ফোন কৰো নেকি কিন্তু যদি পুলিছে গুলি কৰিবলৈ বাধ্য হয় কিন্তু মই লগ পায়ো যদি এনেকৈ গুচি যাবলৈ দিওঁ মই এইবোৰ কৰি থকাৰ অৰ্থ কি মই বিক্ৰমলৈ ফোন কৰা কেনেবাকৈ সি গম পালে তাক আৰু ধৰিব পৰাটো অসম্ভৱ অঁ ক কি হ'ল ভাই তই আহিম বুলি কৈ নাহিলি যে অঁ মই এছ বিটিত আৰু বেছি সময় নালাগে তই ঘৰতে থাক মই পাছত কথা পাতিম ঠিক আছে আকাশ ইয়াৰ মানে ফোনটোত ভালকৈ কথাখিনি ক'বলৈও সময় নাই খুচুৰা নহ'ব দাদা এখেতৰ কিমান হৈছে 20 টকা ৰ'ব মই দি দিছোঁ কেতিয়াবা এনেকুৱা হয় নাই নালাগে ৰাখ বাকীখিনি মই কালিলৈ লৈ যাম তার মানে এও ওসরতে থাকে নালাগে নালাগে ঘুরাই দিয়ক আপনি বেয়া পাব না লাগে ধরি লোক মই বন্ধু এজনের কারণে পেমেন্ট করছো হ্যাঁ থ্যাংকস দুজনের ন নাইস টু মিট ইউ আপনি গুয়াহাটিরে ময়ো আপনার সহায়ের বাবে ধন্যবাদ কিন্তু মোর একটা কাম আছে এক্সকিউজ মি কোক আপনাক আগতে কৰবাত দেখা দেখা যেন আছে হয়তো গুৱাহাটীতে ক'ৰবাত লগ পাই যাব পাৰে কিন্তু মোৰ অলপ দেৰি হৈছে আপোনাক লগ পাই বিৰাট ভাল লাগিল কেতিয়াবা কিছুমান মানুহক হঠাতে লগ পালে যে ভাল লাগি যায় ফ্ৰেণ্ডছ মই ওচৰতে থাকোঁ কেতিয়াবা নিশ্চয় পুনৰ লগ পাম আপোনাৰ কণ্টেক্ট নম্বৰটো ল'লে বেয়া নাপায়তো নিশ্চয় ঠিক আছে লওক 9954067-6747 সোনকালে লগ পাম কথা পাতিম চাহ খাম Bye! অফিচলৈ বুলি ওলাই যে নগ'লা মন যোৱা নাই তোমাক অলপ ঘৰত সময় দিওঁ বুলি ভাবিছোঁ তুমি বেয়া পাইছা মই আকৌ কিয় বেয়া পাম ঠিকেই তুমি আকৌ কিয় বেয়া পাবা আচ্ছা সেইদিনা বাৰু ল'ৰাকেইটাই ৰেখা ক'ত আছিল বুলি মোক কিয় সুধিছিল মই কেনেকৈ জানিম হয়তো সিহঁতে তোমাৰ আৰু তাইৰ মাজত কিবা ৰিলেশ্যন আছিল বুলি জানিছিল সেইদিনা তুমি মাক লগ কৰিব যাম বুলি কৈ নগ'লা যে তুমি মোক চাৰ্জ কৰিছা নেকি তুমি মোৰ সৈতে কথা পাতি বেয়া পোৱা নেকি মই জাষ্ট সুধিছোঁহে মই মাৰ সৈতে ফোনত কথা পাতিছোঁ মোৰ মতে সিহঁতে ৰেখাক ক'ৰবাত দেখিছে ক'ত তুমি ক'ত দেখিছা মানে সেই ছোৱালীজনীক সেই ছোৱালীজনীকতো ৰেখা নহয় কিন্তু পুলিচে সিহঁত গুৱাহাটীতে আছে বুলি কৈছে এতিয়া মানে তাই চাগে তাৰ সৈতে বিয়া হৈ গ'ল এতিয়া আৰু আমাৰ সিহঁতক লৈ টেনচন লৈ লাভ নাই ৰেখাক যে কোনোবাই মাৰিব বিচাৰি আছে সেইটো খাটাং পুলিচে অপৰাধীসকলক অতি সোনকালে ধৰিব সেইটোও খাটাং
আরে আমি আকো লগ পালো ইয়াক মই তাইক সহায় করাত আপত্তি করা নাই কিন্তু এইখন ঘরের বুয়ারী হিসাবে সহায় করাত মোর আপত্তি আছে কারণ রেখা এইখন ঘরের বুয়ারী হলে সমাজখনে আমাক নাহিবনে আমার বদনাম নহবনে কিন্তু হে সমাজখনে তো রেখাবার দেউতাকে কেসত ফসুতে বদনাম করেছিল আর সুইসাইড করতে হাহিছিল আমি তো সকলোবোৰ জানো প্রকৃততে কি হয়েছিল আরে আমি আকো লগ পালো তোমার উদ্দেশ্য কি কি কারণে তুমি মোক ফলো করছা মই তোমাক ফলো করেছো তোমার কি অবস্থা করিব পারো তুমি জানা জানো কিন্তু তোমাক ফলো করার আরত মোর কোনো অহৎ উদ্দেশ্য নাই মই তোমাক কোনো ক্ষতি করিব খোজা নাই তুমি মোক চিনি পোৱা পাও কিন্তু মই কোনো সুরাং সোয়া নহয় মই জানো যে তুমি পুলিশৰ পৰা পলাই ফুৰিছা কোন তুমি মোৰ পৰা তুমি কি বিচাৰিছা রেখা রেখা মোৰ খুব ভাল বান্ধৱী কি এই মুহূৰ্তত মই তোমাক তুমি গম নোপোৱাকৈ পুলিশক ধৰাই দিব পাৰিলো কিন্তু মই তেনে কৰা নাই তেন্তে তুমি মোক সহায় কৰিবলৈ আহিছা নেকি ধৰি লোৱা মই তোমাক সহায় কৰিব খুজিছো আচলতে মই তোমাৰ লগত কিছু কথা পাতিব খুজিছো এই মুহূৰ্তত মই ৰেখাক বিচাৰি আছো কিন্তু ৰেখাটো তোমাৰ লগত আছে এতিয়া নাই ঠিক আছে আমি ক'ৰবাত বহি কথা পাতো তোমাক মই কেনেকৈ বিশ্বাস কৰিম যেনেকৈ মই তোমাক কৰিছো মানে তুমিতো মোক হত্যা কৰিবও পাৰা তুমি যলৈকে যাব বিচাৰিছা আমি তালৈকে গৈ কথা পাতিব পাৰোঁ এয়া মই মোৰ ফোনটো সুইচ অফ কৰি দিলোঁ এতিয়াও অহা নাই যে নাই অহা দেখোন তোক আজি আহিব বুলি ফোন কৰা নাছিল জানো কৰিছিল ময়ো ফোন কৰিছিলো কিন্তু সুইচ অফ তাৰ মগজুৰ সুইচটো কেতিয়া অন হ'ব সেইটোহে মই বুজা নাই ৰবাচোন দেউতা কিবা প্ৰব্লেমত পৰিল কি জানি এতিয়া সি যিটো সমস্যাৰ জালত ভৰি দিছে প্ৰতিটো মুহূৰ্ততে এটা চিন্তাৰ বাহ লৈ ঘূৰি ফুৰিব লগা হৈছে দেউতা কথা এটা কওঁ খং নকৰিবা কি কথা দাদাৰ ঠাইত আমি যিকোনো হোৱাহালে জানো ৰেখাবাক য'তে মৰো মৰগৈ বুলি ভাবিব পাৰিলো হয়নে তহঁতে কি ভাব মই ৰেখাক বেয়া পাওঁ কাৰোবাক সহায় কৰাটো কোনো বেয়া কথা নহয় কিন্তু সমাজখনত আমাৰ ঘৰখনৰ এটা নাম আছে এটা সন্মান আছে ইয়াক মই তাইক সহায় কৰাত আপত্তি কৰা নাই কিন্তু এইখন ঘরের বুয়ারী হিসাবে সহায় করাত মোর আপত্তি আছে কারণ রেখা এইখন ঘরের বুয়ারী হলে সমাজখনে আমাক নাহিবনে আমার বদনাম নহবনে কিন্তু হে সমাজখনে তো রেখাবার দেউতাকে কেসত ফসুতে বদনাম করেছিল আর সুইসাইড করতে হাহিছিল আমি তো সকলোবোৰ জানো প্রকৃততে কি হয়েছিল দেউতা সরি মই মাত্ৰ মোৰ মনৰ ভাৱটোহে কৈছোঁ তোমাৰ জীৱনৰ কোনো নিশ্চয়তা নাই পুলিচৰ ওচৰত তুমি এজন দাগী অপৰাধী তাৰ পাছত তুমি ৰেখাক বিয়া পাতি তেওঁ সুখী কৰিব পাৰিবা বুলি ভাবানে মই সেইবোৰ একো নাজানো মই এটা কথাই জানো মই তেওঁক ভাল পাওঁ তুমি
প্রয়োজনতকৈ অলপ বেছি টেনশন লৈছে। মোৰ ওপৰত বিশ্বাস ৰাখা, সকলো ঠিক হৈ যাব। দেখিবা দীপন সঠিক ৰাস্তালৈ ঘূৰি আহিছে। তাইক মাৰিবলৈ চেষ্টা কৰি মোৰ গাত হাত দিয়াৰ ৰেকৰ্ড জানো তোমাৰ নাই? কিঠি, ভাগ্য ভাল আছিল যে সেইদিনাখনৰ পৰা তুমি বগা সাজযোৰ পিন্ধিব লগা নহ'ল। আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে অমূল দ্য টেষ্ট অৱ ইণ্ডিয়া, টিভিএছ আপাচী আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।